যোৱা 8 জুনত কাংথিলাংছত নীলোৎপল আৰু অভিজিতক যি নৃশংসভাৱে হত্যা কৰিলে এই হত্যাকাণ্ডৰ প্ৰতিবাদত আজি সৰ্বধৰ্মীয় এটা অনুষ্ঠান ডিফু ক্লাবত অনুষ্ঠিত কৰিছে আমাৰ জিলা প্ৰশাসনে আজি অনুষ্ঠিত কৰিছে। ইয়াত কেইবাজনো বিশিষ্ট ব্যক্তি আহি উপস্থিত হৈছে আৰু আমাৰ ইয়াতে প্ৰাক্তন MLA সংসদীয় সচিব বিদ্যা সিং ইংলেণ্ড ডাঙৰীয়া আছে, আমাৰ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ৰংবং তেৰাং ছাৰ আছে। কাৰ্বি আংলং জিলা উপায়ুক্ত মহোদয় প্ৰশাসনে আজি সৰ্বধৈৰ্য প্ৰাৰ্থনাৰ আয়োজন কৰিছে আৰু ইয়ালৈ আহি মই মোৰ কথা এইখিনিয়ে ক'বলগীয়া যে অভিজিত আৰু নীলোৎপলৰ মৃত্যুৰ পিছত আমি কি ধৰণে তেওঁলোকৰ যিটো শিল্পী মনৰ কিবা আমি জীয়াই ৰাখিব পাৰোঁ সেই কথাটো মই ক'ব বিচাৰিছোঁ যে তেওঁলোকৰ যিটো জিলা পৰিষদে যিটো লৈছে যে প্ৰতিমূৰ্তিৰ মাজেদি তেওঁলোকক জীয়াই ৰখাৰ সেই কথাটো মই কৈছোঁ যে প্ৰতিমূৰ্তি সজাই দিয়াৰ পিছত তাৰ হয়তো বেলেগ ধৰণৰ ঘটনা ঘটিব পাৰে ভৱিষ্যতে, যে সেই দুষ্কৃতিকাৰীয়ে আকৌ সেই প্ৰতিমূৰ্তি ইছ্যুটো লৈ আকৌ এটা যাতে কাৰ্বি আৰু অসমৰ মাজত বিভিন্ন জনগোষ্ঠীৰ মাজত সংঘাতৰো সৃষ্টি হ'ব পাৰে, এই ইছ্যুটো যাতে কৰিব নোৱাৰে। তাতকৈ যে অভি-নীল ৱাটাৰফলছ তেনেকুৱা ধৰণৰ যিটো আমি সাধাৰণতে মুচিব নোৱাৰোঁ, অতি আদৰণি হৈছে এটা অভিজিত আৰু নীলোৎপলৰ তেওঁলোকৰ জীৱনটোক চিৰদিনৰ কাৰণে জীৱন্ত ৰূপত গতিশীল ৰূপত জীয়াই ৰখাৰ কাৰণে যিটো এটা কিবা দিছে তেনেকুৱা এটা এইটো খুব সুন্দৰ হৈছে, আদৰণি হৈছে যে কাঠিলাংছৰ নামটো আজিৰ পৰা অভি-নীল জলপ্ৰপাত বা অভি-নীল ৱাটাৰফলছ পিকনিক স্পট বুলি সেইটো আমাৰ কাৰ্বি আংলঙৰ এটা অতি সুন্দৰভাৱে এইটো উজ্জ্বল কৰি ৰাখিব লাগিব। সেইটো হৈছে বৰ সুন্দৰ পদক্ষেপ হৈছে। গতিকে মই এই প্ৰশাসনকো প্ৰতিমূৰ্তিৰ সলনি তেনেকুৱা ধৰণৰ এটা বেলেগ ধৰণৰ স্মৃতি ৰক্ষাৰ কাৰণে যাতে কৰা হয়, য'ত সংঘাতৰ ভৱিষ্যতে সৃষ্টি কৰিব নোৱাৰে, কাৰণ এই কথাটোৰ ওপৰত মই গুৰুত্ব দিছোঁ, মই অনুৰোধ জনাইছোঁ। এইখিনিয়ে মোৰ অনুৰোধ।